পাছ কৰি টেট পাছ কৰিলে চাকৰি পায় এই ধাৰণাটো সকলোৱে মনৰ পৰা বাদ দিব লাগে। ইট ইজ জাষ্ট এ কোৱালিফাইং এক্সাম। চ' 1 ঘণ্টাৰ এটা পৰীক্ষাত বহি চাকৰি পাব এনেকুৱা ধাৰণা ল'ব নালাগে। মোক বহুতে মেছেজ চেছেজ দি থাকে, এই ধাৰণাটো নকৰিব, টেট ইজ জাষ্ট এ কোৱালিফাইড এক্সাম, এটা এটা অলংকাৰ এটা শৰীৰত থকা। ইয়ে কাকো যেনেকে এম এ বি এ ডিগ্ৰী থাকে, টেট ইজ জাষ্ট এ ডিগ্ৰী, যেনেকে এম এ পাছ কৰিলে চাকৰি নাপায়, বি এ পাছ কৰিলে চাকৰি নাপায়, টেট পাছ কৰিলে চাকৰি পায়, এনেকুৱা ধাৰণা নাই। প্ৰথম বছৰ লটাৰী আছিল, লটাৰী লাগিছিল, এতিয়া আৰু সেই লটাৰীটো নাই, নাও ইট ইজ এ কম্পিটিশ্যন। মই সেইটো ঘোষণা আজি কৰাই নাই, সেইবিলাকলৈকে পৰ্যায়ত যোৱাই নাই। টেট পাছ কৰিলে চাকৰি পায় এই ধাৰণাটো মই তেখেতৰ প্ৰথম উত্তৰতে দিলোঁ, এই কথাটো ক'তো নাই। টেট হৈছে এটা শৰীৰৰ অলংকাৰ, গতিকে অলংকাৰে পিন্ধিব পাৰিব, কিন্তু তাৰ লগত কোনো চাকৰিৰ কোনো কথা নাথাকে। যিসকলে এডভাৰটাইজ পঢ়া নাই তেওঁলোকে প্ৰশ্নবোৰ সুধি থাকে, তাত লিখা থাকে ইট ইজ জাষ্ট এ কোৱালিফিকেশ্যন। গতিকে 2014 টেট হৈছিল নে নাই এইবিলাক মই মূৰত নাৰাখোঁ। যেতিয়া ভেকেঞ্চি হয় আমি আবেদন কৰিম, টেট পাছ কৰাসকলে এপ্লিকেশ্যন কৰিব, যোনে পাব পাব। কিন্তু একদম মই কাৰো, আমাৰ চৰকাৰৰ এইটো দায়িত্ব নহয় যে কাৰোবাক টেট পাছ কৰিলে চাকৰি দিব লাগে, এইটো ধাৰণাটোৱে ভুল।